হয় চাওক আচলতে ইতিমধ্যে আমি জানিবলৈ সক্ষম হৈছোঁ যে ডুমনুমাৰ এগৰাকী ফুট ফুটবল ফুটবল প্ৰশিক্ষক জনক বৰ্মনৰ ওপৰত আচলতে মৰিগাঁও সদৰ থানাত আৰু নগাঁও ৰহাত আচলতে তিনিজন কিশোৰে যৌন নিৰ্যাতন চলোৱা বুলি এক গুৰুতৰ অভিযোগ তুলি এক এজাহাৰ দাখিল কৰিছে আৰু তাৰপিছতেই আজি আমি ডুমনুমাবাসীৰ এজন যুৱ প্ৰজন্ম হিচাপে লজ্জিত হৈছোঁ আৰু দ্বিতীয়টো কথা ক'ব বিচাৰিছোঁ যে এনেধৰণৰ অভিযোগ এয়াই প্ৰথম নহয় পূৰ্বতেও এইজনৰ এইজনৰ ওপৰত আচলতে এই যি ডুমডুমাৰ শৈক্ষিক শৈক্ষিক যি জীৱনক কালি মাহনাৰ যি এক ষড়যন্ত্ৰত এইগৰাকী প্ৰশিক্ষকে আচলতে জনক বৰ্মন উপাধিৰে প্ৰশিক্ষ প্ৰশিক্ষকজনতে আচলতে লিপ্ত হৈছে এয়াই প্ৰথম ঘটনা নহয় আগতেও এবাৰ এনেকুৱা ধৰণৰ ঘটনা ঘটিছে কিন্তু কিহৰ কাৰণে সেই ঘটনাটো গাপ দিয়া হ'ল সেয়া কিন্তু আমি গম নাপাওঁ কিন্তু এই যি ঘটনা খেলিবলৈ অহা যি ছাত্ৰ ছাত্ৰীসকলৰ যি ওপৰত যি নিৰ্যাতন চলোৱা গুৰুতৰ অভিযোগ সেয়া কিন্তু খুব খুব এক নিন্দনীয় আৰু খুব এক লজ্জাজনক কথা এতিয়া আমি অসমৰ যি মাননীয় ডি জি পি মহোদয় লগতে মুখ্যমন্ত্ৰী মহোদয়ক আহান জনাম যে এই জনক বৰ্মন উপাধিৰ যিজন আচলতে প্ৰশিক্ষকগৰাকীৰ ওপৰত যি এজাহাৰ দাখিল হৈছে আৰু যি গৰাকীৰ ওপৰত আচলতে যি গুৰুতৰ অভিযোগ উখাপন হৈছে সেই অভিযোগৰ ভিত্তিত কিন্তু অতি শীঘ্ৰে এইজনক গ্ৰেপ্তাৰ কৰি প্ৰ উচিত দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে বুলি আমি দাবী উখাপন কৰিছোঁ আৰু আমি ইয়াৰ জৰিয়তে ক'ব বিচাৰিছোঁ আহিবলগীয়া দিনবিলাকত যাতে ডুমডুমাৰ যি শৈক্ষিক ভৱিষ্যত আৰু এক সুস্থ বাতাবৰণ এনেকুৱা ধৰণৰ কিছুমান কালিমাহনা এনেকুৱা ধৰণৰ প্ৰশিক্ষণৰ কাৰণে যাতে ডুমডুমাৰ এক শৈক্ষিক আৰু শৈক্ষিক ক্ৰীড়া আৰু এক সুস্থ বাতাবৰণ যাতে এইসকলৰ হেৰিয়াত যাতে বিনষ্ট হ'ব নালাগে এয়া কিন্তু আমি স্পষ্টকৈ কৈ দিব বিচাৰিছোঁ ডুমডুমাৰ এই ঘটনাটো আজি যেতিয়া শুনিলোঁ মই দুখ পালোঁ কিন্তু আচৰিত হোৱা নাই কাৰণ এই ৰঞ্জন বোলা যিজন ব্যক্তি এই ব্যক্তিজনৰ বিৰুদ্ধে বহুত বাৰ এই এটা হেৰি আহি আছে অভিযোগ আহি আছে যে এই বদমাছটোৱে বহুত কিশোৰ আৰু শিশু ল'ৰাক যৌন নিৰ্যাতন চলায় যোৱা বছৰ ছেপ্টেম্বৰ মাহতো এজন গুৰুং নামৰ এজন দৈনিক ব্যক্তি তেওঁ ৰেলৱে ৰাস্তাটোৰ ফালে আহি থাকোঁতে তেওঁক মানে ৰাতি সিহঁতি মদ পানী খাই থকা অৱস্থাত তিনিজন ৰঞ্জন বৰ্মনৰ লগত আৰু দুজন ব্যক্তি আছিলে তেওঁলোকে ধৰ্ষণ কৰা অভিযোগ শুনিলোঁ থানাত তেওঁলোকে গোটেই ৰাতিয়ে তিনিজন ব্যক্তি আছিলে ৰঞ্জনৰ লগত আৰু কোন আছিলে পুলিচে বেছি ভালকৈ ক'ব পাৰিব কিন্তু সেই কেচটো ৰেজিষ্টাৰ কিয় নহ'লে সেইটো এটা বহুত ডাঙৰ কথা সেই কেচটো যদি ৰেজিষ্টাৰ হ'লেহেঁতেন হয়তো আজি এই কিশোৰ নিৰ্যাতনৰ ঘটনাটো নহ'লেহেঁতেন ফুটবল খেলা খেল শিকোৱাৰ অচিলাত ৰঞ্জন বৰ্মনে এনেকুৱা যিসকল কিশোৰ ফুটবল খেলৰ অনুৰাগী আহে তেওঁলোকক বিভিন্ন সময়ত হাৰাশাস্তি কৰি থকাৰ খবৰ আমি পাওঁ কিন্তু যিহেতু মোৰ হাতত কেতিয়াও কোনোবাই লিখিত কোনো ধৰণৰ অভিযোগ দিয়া নাই বা তেনেকুৱা মৌখিক কোৱা কথাত আমি আগবাঢ়ি যাব নোৱাৰোঁ কিন্তু ডুমডুমাৰ বহুখিনিজন ব্যক্তি আছে বৰেণ্য ব্যক্তি আছে বয়োজ্যেষ্ঠ ব্যক্তি আছে তেওঁলোকে জানেই কথাবোৰ যে ৰঞ্জন বৰ্মনে কিশোৰক যৌন আতিশয্য চলাই এইটো নতুন কথা নহয় ডুমডুমাৰ প্ৰায়ভাগ মানুহে জনাৰ পিছতো কিয় মনে মনে থাকে সেইটো মোৰ কাৰণে এটা বহুত আশ্চর্যজনক বিষয় আৰু মই লাজ পাইছোঁ এইকাৰণে যে সচেতন মহল সচেতন মহল সচেতন মহল কৰি থকাৰ পিছতো এই সচেতন ব্যক্তিসকলৰ মাজতে সদায় ঘূৰ মকটিয়াই থকা ৰঞ্জন বৰ্মনে টাউন ফিল্ডৰ ডুমডুমাৰ যি মহি মানে মহিমা আছিলে যিখিনি সি আজি নষ্ট কৰিছে এই টাউন ফিল্ডত খেল প্ৰশিক্ষণ দিয়াৰ নামত বহুতবাৰ এই মানুহটো এনেকুৱা ধৰণৰ লজ্জাজনক কাণ্ডত সি মানে আছে আৰু এইবাৰ এই কিশোৰ তিনিজনে যি অভিযোগ দিছে মই ভাবোঁ যে ডুমডুমাৰ যিজন ভাৰপ্ৰাপ্ত আমাৰ আৰক্ষী বিষয়া আছে তেওঁৰ ওপৰত আমাৰ আস্থা আছে যে তেওঁ এই বিষয়টোত ভাল ধৰণে এটা তদন্ত চলাব বা দোষীক কৰায়ত্ব কৰিবলৈ তেওঁ সক্ষম হ'ব আৰু প্ৰশাসনৰ ওচৰত আমাৰ এয়াই আহ্বান যাতে এনেকুৱা কঠোৰৰ পৰা কঠোৰ শাস্তি এই প্ৰাখণ্ডটোক দিয়ক যাতে দ্বিতীয়বাৰ কোনোবা এটা ৰঞ্জন বৰ্মনেও এনেকুৱা ধৰণৰ কাম কৰিবলৈ সাহস নকৰে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন জেভেল নাইন জিৰ' নম্বৰত